নমস্কাৰ সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সহায় হোৱাকৈ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই চেপ্টাৰটোৰ যিটো দ্বিতীয় খণ্ড আছিলে সেইটো আমি আজি ডিছকাছ কৰিম। তো ইয়াৰ আগৰ ভিডিঅ'টোত যিহেতু আমি পাৰ্ট 1ত ইয়াৰ আগৰখিনি কৰিছিলোঁ, তো আমি ছেকেণ্ড পাৰ্টটোৰ পৰা এইটো আলোচনা কৰিম এই চেপ্টাৰটো। তো যদিহে ছাত্ৰ ছাত্ৰীসকলে সেই আগৰ ভিডিঅ'টো চোৱা নাই, অৰ্থাৎ ফাৰ্ষ্ট পাৰ্টটো চোৱা নাই, তেন্তে তোমালোকক ডেছক্ৰিপশ্যনত এইটো ভিডিঅ'ত লিংক দি দিয়া হৈছে, তোমালোকে চাই ল'ব পাৰিবা আৰু আশা কৰিছোঁ তোমালোকৰ হেল্পফুল হ'ব। চ' ছেকেণ্ড পাৰ্টটো চাওঁ আমি। ইয়াতে অলপ কুৱেশ্যনছ আছে, কুৱেশ্যনছখিনি আমি চেপ্টাৰটো ডিছকাছ কৰি শেষ হোৱাৰ পাছত কৰি দিয়া ব্যৱস্থা কৰিম তোমালোকৰ বাবে। চ' চাওঁ কি আছে। তো আমি ইয়ালৈকে কৰিছিলোঁ লেট ফ্ৰীডম ৰেইন গড ব্লেছ আফ্ৰিকা। তো সেইটো আছিলে ফাৰ্ষ্ট পাৰ্টটো, সেইডোখৰলৈকে আছিলে মানে। আৰু এইটো আমি ছেকেণ্ড পাৰ্টটোত ইয়াৰ পৰা ডিছকাছ কৰিম। A few moments later, we all lifted our eyes in the air of a spectacular array of South African jet helicopters and troop carriers roared in perfect formation over the Union buildings. তো সেইটো আমি আগৰ ভিডিঅ'টোত পাইছিলোঁৱেই যে যিটো ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট অৰ্থাৎ গণতান্ত্ৰিক চৰকাৰৰ প্ৰতিষ্ঠা হৈছিল, সেই যিখন উন্মোচনী সভা আছিল বা যিটো ইনাগ্ৰেশ্যন প্ৰগ্ৰেম আছিল, সেইটো ক'ত হৈছিলে? প্ৰেটৰিয়াৰ ইউনিয়ন বিল্ডিং এম্পি থিয়েটাৰত হৈছিলে। তো কি হৈছিলে, আমাৰ যেনেকৈ গণতন্ত্ৰ দিৱসত বা স্বাধীনতা দিৱসত বা তেনেকুৱা ধৰণৰ অকেজনত যেতিয়া আমাৰ সেই সামৰিক বাহিনীয়ে যি তেওঁলোকৰ সামৰিক শক্তি প্ৰদৰ্শন কৰে, ঠিক সেইদৰে আফ্ৰিকান জেটছ, হেলিকপ্টাৰ্ছ, ট্ৰুপ কেৰিয়াৰ্ছ সেইবিলাকৰ দ্বাৰা ইউনিয়ন বিল্ডিঙৰ ওপৰত এক সামৰিক শক্তি প্ৰদৰ্শনৰ নিচিনা ব্যৱস্থা কৰা হৈছিলে আচলতে। ইট ৱাজ নট অনলি এ ডিছপ্লে অফ পিন পইণ্ট প্ৰিচিশ্যন এণ্ড military force, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. তো কি কৈছে, এই যে হেলিকপ্টাৰ, ট্ৰুপ কেৰিয়াৰ্ছ বা আফ্ৰিকান জেটছবিলাকৰ দ্বাৰা সেই সামৰিক শক্তি যি প্ৰদৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছিলে আৰু সেইটো মানে অকল যে মিলিটেৰীসকলৰ যিটো সামৰিক শক্তি থাকে সেইটোৱে যে কৈছে তেনেকুৱা নহয়। আৰু তাৰ উপৰিও কি হৈছে, বাট এ ডেমনষ্ট্ৰেশ্যন অফ দ্য মিলিটেৰীজ লয়েলিটি টু ডেমক্ৰেচি, যে সেই মিলিটেৰীখিনিৰ বা ডিফেন্স ফ'ৰ্চৰ যি গণতন্ত্ৰৰ প্ৰতি আনুগত্য, সেই আনুগত্য তেওঁলোকে প্ৰকাশ কৰিছে। টু এ নিউ গভৰ্ণমেণ্ট ডেট হেড বিন ফ্ৰীলি এণ্ড ফেয়াৰলি ইলেক্টেড, আৰু এখন নতুন চৰকাৰ, যিখন চৰকাৰ মুক্তভাৱে আৰু ভালদৰে নিৰ্বাচিত হৈছে, সেই চৰকাৰখনৰ প্ৰতি মিলিটেৰীসকলে কি কৰিছে, তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰিছে। Only moments before, the highest generals of the South African Defence Force and police, their chest bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. আৰু কি হৈছে, তাৰ আগতে দ্য হায়েষ্ট জেনেৰেলছ অফ ছাউথ আফ্ৰিকান ডিফেন্স ফ'ৰ্চ, ছাউথ আফ্ৰিকাৰ ডিফেন্স ফ'ৰ্চৰ যিসকল হায়েষ্ট জেনেৰেল আছিলে, যিসকলৰ তেওঁলোকৰ বিভিন্ন ধৰণৰ মেডেল থাকে বা তেনেকুৱা ৰিবন থাকে, সেইটো তেওঁলোকৰ সামৰিক মৰ্যাদাটো দেখাবৰ কাৰণে সেইখিনি তেওঁলোকে পৰিধান কৰে। তো তেওঁলোকে কি কৰিছিলে, চেলুটেড মি এণ্ড প্লেচ দেয়াৰ লয়েলিটি, যে তেওঁলোকে সামৰিক বাহিনীৰ যিসকল হায়েষ্ট জেনেৰেল আছিলে, যিহেতু নেলছন মেণ্ডেলা অলৰেডি ব্লেক প্ৰেছিডেণ্ট হিচাপে, প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিলে, গতিকে তেওঁলোকে তেওঁলোকৰ চেলুট কৰি নেলছন মেণ্ডেলাৰ প্ৰতি আনুগত্য প্ৰকাশ কৰিছিলে। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. আৰু নেলছন মেণ্ডেলাই এইটো কথাও কৈছে যে কি নট আনমাইণ্ডফুল অফ মানে কনচিয়াছ অফ এৱাৰ অফ, এইটো কথাও জনা। মানে কি হৈছিলে যে অলপ দিনৰ আগলৈকে যেতিয়ালৈকে তাত হোৱাইট চুপ্ৰিমেচি চলি আছিলে বা এপাৰ্থেইড পলিচি চলি আছিলে, এপাৰ্থেইডৰ বিষয়ে আমি আগৰ ভিডিঅ'টোত ডিছকাছ কৰিছোঁ কি হয়, কেনেকুৱা ধৰণৰ এটা ৰাজনৈতিক ব্যৱস্থা। তো কি হৈছিলে, অলপ দিনৰ আগলৈকে কিন্তু নেলছন মেণ্ডেলাক বা কৃষ্ণাংগ মানুহসকলক তেওঁলোকে কোনো কাৰণতে চেলুট কৰা নাছিলে বা তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰা নাছিলে। তাৰ পৰিৱৰ্তে কি কৰিছিলে, তেওঁলোকক দমন কৰি ৰাখিছিলে বা তেওঁলোকক এৰেষ্ট কৰিছিলে। গতিকে সেইটো কথা নেলছন মেণ্ডেলাই কৈছে। ফাইনেলি এ চেভৰন অফ ইম্পালা জেটছ লেফ্ট এ স্মক ট্ৰেইল অফ ব্লেক, ৰেড, গ্ৰীণ, ব্লু এণ্ড গোল্ড অফ দ্য নিউ চাউথ আফ্ৰিকান ফ্লেগ। আৰু কি কৈছে, ফাইনেলি এ চেভৰন অফ ইম্পালা জেটছ
Impala Z left a smoke trail of black, red, green, blue and gold of the new South African flag. Chevron মানে কি হৈছে এ পেটাৰ্ণ ইন দ্য শ্বেপ অফ ভি ভিটোৰ ভি শ্বেপটোৰ নিচিনা এটা পেটাৰ্ণ তো কি কৈছিলে যে সেই জেটছবিলাকৰ বেকৰ পৰা ওলোৱা যিটো ধোঁৱাৰ নিচিনা ওলোৱা হয় সেইটোৱে কি কৈছিলে ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গ'ল্ড তেনেকুৱা ধৰণৰ কালাৰ মানে সেইটোৰ পৰা ওলাইছিলে আৰু সেই কালাৰটোৱে কি চিম্বলাইজ কৰিছে যে চাউথ আফ্ৰিকাৰ নিউ ফ্লেগখন যে চাউথ আফ্ৰিকাৰ নিউ ফ্লেগখন যদি তোমালোকে চোৱা যদি তোমালোকৰ মনত পৰা নাই তোমালোকে নেটত চাব পাৰিবা চাউথ আফ্ৰিকান ফ্লেগ ফটো বুলি ক'লেই হ'ব বা চাউথ আফ্ৰিকান ফ্লেগ বুলি তাতে গুগলত চাৰ্চ কৰিলে তোমালোকে পাবা দেখিবা তাতে সেইটো কালাৰটো ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গ'ল্ড আমাৰ যেনেকৈ গেৰুৱা বগা সেউজীয়া আছে ঠিক সেইদৰে চাউথ আফ্ৰিকাখনত ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গ'ল্ড ব্লেক আছে ক'লা ৰঙা সেউজীয়া নীলা আৰু গ'ল্ডেন কালাৰ আছে সোণালী ৰং আফ্ৰিকান ফ্লেগখনক মানে চিম্বলাইজ কৰিছে সেই ইম্পালা জেটছবিলাকৰ সেই ধোঁৱাটোৱে ট্ৰেইল মানে সেই আৰু জেটৰ পিছৰ পৰা ওলোৱা যিটো ধোঁৱা দ্য ডে ৱাজ চিম্বলাইজ ফৰ মি বাই দ্য প্লেয়িং অফ আৱাৰ টু নেশ্যনেল এন্থেমছ এণ্ড দ্য ভিজন অফ হোৱাইটছ ছিংগিং এনকচি চিকেলেল এইটো এনকচি চিকেলেল বুলিয়ে হ'ব চাগে প্ৰনাউন্সিয়েশ্যনটো আফ্ৰিকা এণ্ড ব্লেক ছিংগিং ডায়েষ্টেম দ্য অল্ড এন্থেম অফ দ্য ৰিপাব্লিক তো কি কৈছে দ্য ডে ৱাজ চিম্বলাইজড ফৰ মি বাই দ্য প্লেয়িং অফ আৱাৰ টু নেশ্যনেল এন্থেমছ আৰু সেই যে ইনাগুৰেশ্যন চেৰিমনিটো হৈছিলে নতুন গণতান্ত্ৰিক চৰকাৰ বা ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট প্ৰতিষ্ঠাৰ যিটো ইনাগুৰেশ্যন চেৰিমনি হৈছিলে সেইটোত দুটা নেশ্যনেল এন্থেমছ গোৱা হৈছিলে হোৱাইটছখিনিয়ে কি গাইছিলে এনকচি চিকেলেল আফ্ৰিকা আৰু ব্লেকছখিনিয়ে ব্লেক ছিংগিং ডায়েষ্টেম দ্য অল্ড এন্থেম অফ দ্য ৰিপাব্লিক সেই গণতন্ত্ৰখনৰ যিটো পৌৰাণিক যিটো বা আগৰ যিটো নেশ্যনেল এন্থেম আছিলে ৰাষ্ট্ৰীয় সংগীত আছিলে ডায়েষ্টেম সেইটো তেওঁলোকে পৰিৱেশন কৰিছিলে অলদো ডেট দ্য নেইডাৰ গ্ৰুপ নিউ দ্য লিৰিক্স অফ দ্য এন্থেম দে ওৱান্স ডেছপাইজড দে উড চুন ন' দ্য ৱৰ্ডছ বাই হাৰ্ট ডেছপাইট মানে কি হয় হেড এ ভেৰি ল' অপিনিয়ন কি হৈছে যে যদিও সেই মানুহসকলে যে নেশ্যনেল এন্থেমটো গাইছিলে যে লিৰিক্সটোৰ কথাখিনি যদিও কি কৈছে নিউ নেইডাৰ গ্ৰুপ নিউ যে এটা গ্ৰুপেও সেই লিৰিক্সখিনি কথাটো জনা নাছিলে কিন্তু দ্য লিৰিক্স অফ দ্য এন্থেম দে ওৱান্স ডেছপাইজড কিন্তু তেওঁলোকৰ কোনো ধৰণৰ মানে সেই যিহেতু নতুনকৈ গোৱা হৈছে সেইটো তেওঁলোকৰ সেইটোৰ লগত কোনো ধৰণৰ ফেমিলিয়াৰিটি নাছিলে হা কিন্তু কি কৈছে যে কি দে উড চুন ন' দ্য ৱৰ্ডছ বাই হাৰ্ট কিন্তু তেওঁলোকে অতি সোনকালে কি হ'ব সেই যিটো ৱৰ্ডছ আছে সেই যিবিলাক ৱৰ্ডছ আছে আমাৰ যেনেকৈ জনগণ মন অধিনায়ক গালে আমাৰ গাটো এটা শিহৰণ আহি যোৱাৰ নিচিনা হয় নাই ঠিক সেইদৰে সেইখিনি কথাখিনি সেই ৰাষ্ট্ৰীয় সংগীতৰ কথাখিনি তেওঁলোকে যে হৃদয়ংগম কৰি ল'ব পাৰিব সেইটো কথা কৈছে হা অন দ্য ডে অফ দ্য ইনাগুৰেশ্যন আই ৱাজ অভাৰৱেলমড উইথ এ চেন্স অফ হিষ্ট্ৰী আৰু কৈছে যে কি তেওঁ সেই ইনাগুৰেশ্যনৰ দিনাখনি তেওঁৰ হিষ্ট্ৰীৰ কথা কিছুমান মনত পৰিছে ইন দ্য ফাৰ্ষ্ট ডিকেড অফ 20th century এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো-বৰ ৱাৰ এণ্ড বিফ'ৰ মাই অ'ন বাৰ্থ দ্য হোৱাইট স্কিন পিপুলছ অফ চাউথ আফ্ৰিকা পেটছড আপ দেয়াৰ ডিফাৰেঞ্চেছ এণ্ড ইৰেক্টেড এ ছিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ব্লেক স্কিন পিপুলছ অফ দেয়াৰ অ'ন লেণ্ড আৰু কি হৈছে যে ইন দ্য ফাৰ্ষ্ট ডিকেড অফ 20th century বিংশ শতিকাৰ প্ৰথমটো দশকত মানে 1901 চনৰ পৰা 1910 চনৰ ভিতৰত সেইটো সময়ত কি হৈছিলে এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো-বৰ যুদ্ধৰ পাছত এণ্ড বিফ'ৰ মাই অ'ন বাৰ্থ আৰু মোৰ জন্মৰ আগতে মানে নেলছন মেণ্ডেলাৰ জন্মৰ আগতে দ্য হোৱাইট স্কিন পিপুলছ অফ চাউথ আফ্ৰিকা পেটছ দেয়াৰ ডিফাৰেঞ্চেছ এণ্ড ইৰেক্টেড এ ছিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ডাৰ্ক স্কিন পিপুলছ অফ দেয়াৰ অ'ন লেণ্ড যে সেই যিখিনি চাউথ আফ্ৰিকাৰ হোৱাইটছ পিপুল আছিলে তেওঁলোকে এটা ডিফাৰেঞ্চেছ ক্ৰিয়েট কৰিছিলে আৰু ডিফাৰেঞ্চটো কিহৰ ভিত্তিত ক্ৰিয়েট কৰিছিলে যিটো বৈষম্য আছিলে সেইটো কিহৰ ভিত্তিত সৃষ্টি কৰিছিলে তেওঁলোকে হোৱাইট আৰু ব্লেক স্কিনৰ ভিত্তিত শ্বেতাংগ আৰু কৃষ্ণাংগৰ ওপৰত ভিত্তি কৰি আৰু কি কৈছে এণ্ড ইৰেক্টেড এ ছিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ডাৰ্ক স্কিন পিপুলছ অফ দেয়াৰ অ'ন লেণ্ড যে সেই হোৱাইটছখিনিয়ে তেওঁলোকৰ নিজৰ ঠাইৰে নিজৰ মাটিৰে নিজৰ দেশৰে সেই ডাৰ্ক স্কিন মানুহসকলক যিসকল কৃষ্ণাংগ মানুহ আছিলে তেওঁলোকক এটা জাতিগতভাৱে তেওঁলোকক ডমিনেট কৰি ৰাখিছিলে মানে তেওঁলোকক কোনো ধৰণৰ ৰাইট দিয়া হোৱা নাছিলে সেইটো কথা বুজাইছে দ্য ষ্ট্ৰাকচাৰ দে ক্ৰিয়েটেড ফ্ৰম দ্য বেচিছ অফ ওৱান অফ দ্য হাৰ্চেষ্ট মষ্ট ইনহিউমেন ছ'চাইটিজ অফ দ্য ৱৰ্ল্ড হেজ এভাৰ ন'ন আৰু কি হৈছে
সেই যে তেওঁলোকে যিটো এপাৰ্থেইড পলিচি ক্ৰিয়েট কৰিছিলে বা যিটো তেওঁলোকে স্কিনৰ ভিত্তিত সেই যিখিনি ব্লেকছ আছিলে, যিখিনি কৃষ্ণাংগ আছিলে, তেওঁলোকক ডমিনেট কৰি ৰখাৰ ব্যৱস্থা কৰিছিলে, সেইটো হৈছে কি আটাইতকৈ পৃথিৱীত দেশবিলাকৰ ভিতৰত চলি থকা মানে চাউথ আফ্ৰিকাত পৃথিৱীৰ দেশবিলাকত বুলি নহয়, সমগ্ৰ পৃথিৱীয়ে জনা মানে সমগ্ৰ পৃথিৱীয়ে এইটো এনেকৈ জানে যে কি এইটো এটা খুব অমানৱীয় কাম, যে এই শ্বেতাংগ কৃষ্ণাংগ সেইবিলাক লৈ কোনো ধৰণৰ পৃথকতা থাকিব নালাগে, বৈষম্য থাকিব নালাগে হা। কিন্তু আৰু যিহেতু চাউথ আফ্ৰিকাত সেই ডমিনেশ্যনটো চলি আছিলে, গতিকে গোটেই পৃথিৱীৰ মানুহে, গোটেই বিশ্বৰ মানুহে সেইটোক এটা ইনহিউমেন অমানৱীয় ছিষ্টেম হিচাপে গণ্য কৰিছিলে। নাও ইন দ্য লাষ্ট ডিকেড অফ দ্য 20th century, কিন্তু এতিয়া কি হৈছে, বিংশ শতিকাৰ একেবাৰে শেষৰ দশকটোক, অৰ্থাৎ 1991 চনৰ পৰা 2000 চনলৈকে সেইখিনি সময়ত কি হৈছে, লাষ্ট ডিকেড অফ দ্য 20th century এণ্ড মাই অ'ন 8th ডিকেড এজ এ মেন, আৰু মোৰ নিজৰ অষ্টমটো দশক, অৰ্থাৎ তেওঁৰ 80 বছৰ হৈছে তেতিয়া, 80 বছৰ বা 80 বছৰতকৈ বেছি হৈছে। ডেট ছিষ্টেম হেড বিন overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. আৰু কি হৈছে এতিয়া এই যিটো বিংশ শতিকাৰ ঠিকেই বিংশ শতিকাৰ যিটো শেষৰটো দশক আৰু মোৰ অৰ্থাৎ নেলছন মেণ্ডেলাৰ অষ্টমটো দশক, এইটো কথাত কি হৈছে, সি আগৰ যিটো এপাৰ্থেইড পলিচি আছিলে বা আগৰ যিটো হোৱাইটছখিনিয়ে ব্লেকছখিনিক ডমিনেট কৰি ৰখাৰ ছিষ্টেম আছিলে, সেইটো অভাৰটাৰ্ণ হৈছে, সেইটো ৰিপ্লেচ হৈ গৈছে, যে সেই ছিষ্টেমটো নাইকিয়া হৈ গৈছে। আৰু কি হৈছে যে ৰিপ্লেচড বাই ওৱান ডেট ৰিকগনাইজ দ্য ৰাইটছ, আৰু এইটো কিহলৈ পৰিৱৰ্তন ঘটিছে, ওৱান ডেট ৰিকগনাইজ দ্য ৰাইটছ এণ্ড ফ্ৰীডমছ অফ অল পিপুলছ ৰিগাৰ্ডলেছ অফ দ্য কালাৰ অফ দেয়াৰ স্কিন। যে এতিয়া এই যিটো এৰাত পৰিৱৰ্তন হ'ল, সেইটো পৰিৱৰ্তন কি হৈছে যে কি সকলো মানুহে সমান অধিকাৰ, সমান স্বাধীনতা পাব, তাতে কোনো ধৰণৰ ৰিগাৰ্ডলেছ অফ দ্য কালাৰ অফ দ্য স্কিন, যে স্কিনৰ ওপৰত বা স্কিনৰ কালাৰৰ ওপৰত ডিপেণ্ড কৰি কোনো ধৰণৰ বৈষম্য তাতে নাথাকিব, সেইটো কথা ক'ব বিচাৰিছে, যে সকলো মানুহ সমান হ'ব, তাতে কোনো হোৱাইট চুপ্ৰিমেচি নাথাকিব, কোনো ব্লেক চুপ্ৰিমেচি নাথাকিব, সকলো সমতাৰে সকলোৱে ইকুৱেল ৰাইট, সমান অধিকাৰ পাই জীয়াই থাকিব। That they had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. আৰু তেতিয়া কৈছে যে কি that they had come about, that day মানে সেই ইনাগুৰেশ্যনৰ দিনটোৰ কথা কৈছে, যে এতিয়া যে ইমান দিনৰ মূৰত চাউথ আফ্ৰিকাত গণতান্ত্ৰিক চৰকাৰ প্ৰতিষ্ঠা হৈছে, এই গণতান্ত্ৰিক প্ৰতিষ্ঠা হোৱাৰ আঁৰত কি লুকাই আছে, যে আনইমাজিনেবল ছেক্ৰিফাইচেছ অফ থাউজেণ্ড অফ মাই পিপুল, যে হাজাৰ হাজাৰ মানুহৰ ছেক্ৰিফাইচ, হাজাৰ হাজাৰ মানুহৰ ত্যাগ জড়িত হৈ আছে, হাজাৰ হাজাৰ মানুহৰ ত্যাগৰ ফলতহে আজিৰ এই অৱস্থাটো পাইছে। যেনেকৈ আমাৰ স্বাধীনতা আন্দোলনত বিভিন্নজন শ্বহীদ হৈছিলে, আৰু অৱশেষত সেই শ্বহীদসকলৰ বলিদান দিয়াৰ ফলত কি হৈছিলে, আমাৰ দেশে দিন 1947 চনৰ 15 আগষ্ট তাৰিখে স্বাধীনতা পাইছিলে। ঠিক সেইদৰে সেই যিটো হোৱাইট চুপ্ৰিমেচি আঁতৰাবৰ কাৰণে ব্লেকছখিনিয়ে বহু দিনৰ আগৰ পৰা প্ৰটেষ্ট কৰি আহিছিলে, বহুতে তেওঁলোকৰ জীৱন উৎসৰ্গা কৰিছিলে, বহুতে বিশেষ ত্যাগ কৰিছিলে, আৰু সেই ত্যাগৰ ফলতহে সেই ইনাগুৰেশ্যনৰ দিনটো আহি পাইছে বুলি নেলছন মেণ্ডেলাই সেইদিনা ক'ব বিচাৰিছে। আৰু কৈছে কি হুজ ছাফাৰিং এণ্ড কাৰেজ, ছাফাৰিং মানে ভুক্তভোগী, তেওঁলোকে যি ভুগিবলগীয়া হৈছিলে, আৰু এণ্ড কাৰেজ সাহস, সেই সাহসটো আৰু কষ্ট ভোগাৰ কথা কি কৈছে, কেন নেভাৰ বি কাউণ্টেড অৰ ৰিপিট, যে সেই তেওঁলোকৰ কষ্ট, তেওঁলোকে যি কষ্ট ভুগিবলগীয়া হৈছিলে, তেওঁলোকৰ যি সাহস আছিল, সেইখিনি কেতিয়াও গণনা কৰিব বা সেইখিনি ঘূৰাই দিব পৰা নাযায়। I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. আৰু কৈছে যে কি, এটা চাম মানে আমাৰ মেথছৰ আনচাৰটোৰ কথাটো কোৱা হয়। তো এতিয়াতো কথাটো কি কৈছে, আমি যেতিয়া মেথছৰ এটা প্ৰব্লেম পাওঁ, সেইটো প্ৰব্লেমটো ছল্ভ কৰি আহি এটা চাম পাওঁ, মানে আনচাৰ পাওঁ, সেই আনচাৰটোৰ আঁৰত কি লুকাই থাকে, আমি ক'ৰবাত যোগ বিয়োগ পূৰণ হৰণ কিবা কিবি কৰি মেলি তলত আনচাৰটো পাওঁহি নাই। তো ঠিক সেইদৰে নেলছন মেণ্ডেলাই কৈছে যে কি তেওঁ সেই চামটো, মানে যিটো আনচাৰটো মেথছ আমি অংক এটা কৰিলে যিটো উত্তৰ পাম, সেই উত্তৰটোহে তেওঁ আচলতে, আৰু তাৰ ওপৰত কি আছে, আমি যেনেকৈ পূৰণ হৰণ যোগ বিয়োগ কৰিবলগীয়া হ'ল, সেই ওপৰত আমি যেতিয়া অংক এটা কৰি আহিব লগা হয়, ঠিক সেইদৰে সেই আফ্ৰিকাৰ যিসকল দেশপ্ৰেমিক আছিলে, সেই তেওঁলোকে যিখিনি আগতীয়াকৈ কৰি থৈ গৈছিল, তেওঁলোকে যিখিনি ত্যাগ কৰি থৈ গৈছিল, সেই ত্যাগৰ ফলতহে আজি এই অৱস্থাটো পাইছেহি বুলি নেলছন মেণ্ডেলাই আচলতে ক'ব বিচাৰিছে, যিসকল নেলছন মেণ্ডেলাৰ আগতেই মৃত্যু হৈ গৈছে। মানে নেলছন মেণ্ডেলা আগতেই মৃত্যু হৈ গৈছে নহয়, নেলছন মেণ্ডেলা
ব্লেক প্ৰেছিডেণ্ট হোৱাৰ আগতেই তেওঁলোকৰ মৃত্যু হৈ গৈছে আৰু তেওঁলোকৰ ছেক্ৰিফাইচৰ ফলতহে তেওঁলোকৰ ত্যাগৰ ফলতহে আজি নেলছন মেণ্ডেলাই এই ইনাগুৰেশ্যন চেৰিমনিত অংশগ্ৰহণ কৰিব পাৰিছে এজ এ ব্লেক প্ৰেছিডেণ্ট হিচাপে এজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে সেইখিনি কথা তেওঁ ক'ব খুজিছে আচলতে that long and noble line ended and now began again with me আৰু কৈছে কি সেই যিটো দীঘলীয়া প্ৰচেছ আছিল যে তেওঁলোকে প্ৰটেষ্ট কৰা বা তেওঁলোকে ত্যাগ কৰা সেই যিসকল পেট্ৰিয়টছ আছিল দেশপ্ৰেমিক আছিল তেওঁলোকে যিখিনি ত্যাগ কৰিছিলে সেইখিনি শেষ হ'ল কিন্তু কি কৈছে যে কি এণ্ড নাও বিগেন এগেইন উইথ মি আৰু এতিয়া সেই তেওঁলোকৰ কষ্টৰ ফলত তেওঁলোকৰ যি ত্যাগৰ ফলত আজি গণতন্ত্ৰৰ প্ৰতিষ্ঠা হৈছে ছাউথ আফ্ৰিকাত এই গণতন্ত্ৰ কাৰ দ্বাৰা আগবাঢ়ি যাব বিচাৰিছে নেলছন মেণ্ডেলাৰ দ্বাৰা অৰ্থাৎ তেওঁ ব্লেক প্ৰেছিডেণ্ট হিচাপে শপত গ্ৰহণ কৰিছে সেইদিনাখন I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought আৰু তেওঁ কৈছে কি নেলছন মেণ্ডেলাই কৈছে কি তেওঁ খুব দুখেৰে প্ৰকাশ কৰিছে যে কি I was not able to thank them যে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন আজি কৰিব পৰা নাই তেওঁলোক অলৰেডি তেওঁলোকৰ মৃত্যু হৈ গৈছে তেওঁলোক গুচি গৈছে তেওঁলোকৰ আৰু কৈছে কি ডেট দে ৱেৰ নট এবল টু চি হোৱাট দেয়াৰ ছেক্ৰিফাইচেছ হেড ৰড আৰু তেওঁ এইটো কথাও কৈছে যে কি তেওঁলোকে এইটো দেখি নগ'লে যে তেওঁলোকৰ কষ্ট তেওঁলোকৰ যিখিনি ত্যাগ আছিল সেই ত্যাগখিনি আজি এই অৱস্থা যে পালেহি এটা গণতন্ত্ৰ যে প্ৰতিষ্ঠা হ'ল তেওঁলোকৰ ত্যাগৰ ফলত সেইটো তেওঁলোকে আজি দেখি নগ'লে আৰু তেওঁলোকক নেলছন মেণ্ডেলাই ধন্যবাদো জনাব পৰা নাই গতিকে সেইটো কথা কৈ নেলছন মেণ্ডেলাই দুখ প্ৰকাশ কৰিছে নেক্সট কৈছে কি the policy of apartheid created a deep and lasting wound in my country and my people. All of us will spend many years, if not generations, recovering from that profound hurt, but the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sissolas, the Chief Lutelis, the Yusuf Dados, the Bram Fishers, the Robert Sobukes of our time, men of such extraordinary courage, wisdom, and generosity that their like may never be known again. তো ইয়াতে কি ক'ব খুজিছে যে কি দ্য পলিচি অফ এপাৰ্থেড ক্ৰিয়েটেড এ ডিপ এণ্ড লাষ্টিং ওণ্ড ইন মাই কাণ্ট্ৰি এণ্ড মাই পিপল যে কি যিটো এপাৰ্থেড পলিচি আছিলে যিটো এপাৰ্থেড ৰাজনৈতিক ব্যৱস্থা আছিলে য'ত হোৱাইটখিনিৰ চুপ্ৰিমেচি থাকে সেইটোৱে কি কৈছিলে মোৰ দেশখনক আৰু মোৰ মানুহবিলাকক যথেষ্ট কষ্ট দিছিলে অল অফ আছ উইল স্পেণ্ড মেনি ইয়াৰ্ছ ইফ নট জেনেৰেশ্যনছ ৰিকভাৰিং ফ্ৰম দ্য প্ৰফাউণ্ড হাৰ্ট but the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sissolas, the Chief Lutelis, the Yusuf Dados, the Bram Fishers, the Robert Sobukes of our time. আৰু ইয়াতে কি কৈছে যে যেতিয়া নিশংসতা থাকে যেতিয়া অপাৰেশ্যন থাকে যেতিয়া ব্ৰুটালিটি থাকে তেতিয়া কি হয় সেইটোৱে মহান মানুহৰ সৃষ্টি কৰে এটা জাতিক আন এটা জাতিয়ে যেতিয়া অপ্ৰেছ কৰি থাকে তেওঁলোকে যেতিয়া প্ৰটেষ্ট কৰিব যায় আৰু সেই প্ৰটেষ্ট কৰিব গৈ বহুত মহান মানুহ সৃষ্টি হয় উদাহৰণস্বৰূপে আমি যদি ভাৰতীয় স্বাধীনতা আন্দোলনৰ কথা কওঁ যদি ভাৰতক ব্ৰিটিছসকলে শাসন কৰি নাথাকিলেহেঁতেন আৰু ব্ৰিটিছ শাসনৰ এগেইনষ্টত আমাৰ ফ্ৰীডম ফাইটাৰ্ছখিনিয়ে যুঁজ কৰিবলগীয়া নহ'লহেঁতেন তেতিয়া হয়তো আমি মহাত্মা গান্ধীক আজি যিদৰে চিনি পাওঁ সেইদৰে চিনি নাপালোঁহেঁতেন আমি হয়তো মণিৰাম দেৱানৰ আজি যেনেদৰে চিনি পাইছোঁ তেনেদৰে চিনি নাপালোঁহেঁতেন আমি কনকলতা বৰুৱাক যেনেকৈ চিনি পাইছোঁ তেনেকৈ চিনি নাপালোঁহেঁতেন হয়তো গতিকে সেই কনকলতা বৰুৱা মণিৰাম দেৱান মহাত্মা গান্ধী সেই মানুহসকলক আমি চিনি পোৱাৰ প্ৰধান কাৰণটো হৈছে কি ভাৰতীয় স্বাধীনতা আন্দোলন গতিকে ব্ৰিটিছসকলে যিটো অপ্ৰেছ কৰি ৰাখিছিলে ইণ্ডিয়াক সেইটোৰ ফলতে কনকলতা বৰুৱা মণিৰাম দেৱান ভোগেশ্বৰী ফুকননী মহাত্মা গান্ধী বা নেতাজী সুভাষ চন্দ্ৰ বসু এনেকুৱা ধৰণৰ মানুহবিলাকক কি আমি চিনি পাওঁ এনেকুৱা তেওঁলোকৰ ত্যাগৰ কথা আমি আজি ইতিহাসত পঢ়িবলৈ পাওঁ তেওঁলোকৰ ত্যাগক আমি স্বীকাৰ কৰোঁ গতিকে সেইটো কি হৈছে যে ইংৰাজখিনিয়ে অপ্ৰেছ কৰি ৰখাৰ কাৰণে কেৱল আমি তেওঁলোকৰ নাম পাইছোঁ হয়তো তেওঁলোকৰ নাম আমি বেলেগ ধৰণে শুনিব পালোঁহেঁতেন সেইটো বেলেগ কথা ঠিক সেইদৰে যে সেই হোৱাইটছখিনিয়ে ব্লেকছখিনিক যে দমন কৰি ৰাখিছিলে সেই দমনৰ এগেইনষ্টত প্ৰতিবাদ কৰিব যোৱাৰ কাৰণে ত্যাগ কৰিছিলে কিছুমান মানুহে সেই মানুহবিলাকৰ নাম ইয়াতে কৈছে অলিভাৰ টাম্বোছ ৱাল্টাৰ চিছলাছ আৰু কেইজনমানৰ নাম ক'লে সেইকেইটা মই আকৌ মেনশ্যন কৰি দিলোঁ তেওঁলোকক কিহে ক্ৰিয়েট কৰিছে যে সেই যিটো হোৱাইটছখিনিৰ ব্ৰুটালিটি আছিলে হোৱাইটছখিনিৰ যিটো অপাৰেশ্যন আছিলে ব্লেকছখিনিৰ ওপৰত সেইটোৱে সৃষ্টি কৰিছিলে আচলতে সেইটো কথা ক'বলৈ বিচাৰিছোঁ মেন অফ চাচ এক্সট্ৰাঅৰ্ডিনেৰী এইকেইজন আমাৰ ইয়াতে ফটো দিছে মানুহকেইজনৰ তোমালোকে চাই ল'বা মেন অফ চাচ extraordinary courage, wisdom, and generosity that their
like may never be known again. Perhaps it requires such depth of operation to create such heights of character. আৰু সেইটো কথা মই অলৰেডি অলপ আগত কৈ আহিলোঁ যে কি যিটো এপাৰ্থেইড পলিচি আছিলে, ব্লেক স্কিনিক দমন কৰি ৰখাৰ যিটো তেওঁলোকৰ পলিচি আছিলে, সেই পলিচিটোৰ ফলত এনেকুৱা ধৰণৰ মহান ব্যক্তিৰ সৃষ্টি হৈছিলে। কিয় সৃষ্টি হৈছিলে? তেওঁলোকে প্ৰটেষ্ট কৰিব গৈছিলে। আমি যেনেদৰে কনকলতা বৰুৱাক আজি চিনি পাওঁ স্বাধীনতা আন্দোলনৰ কাৰণে, ঠিক সেইদৰে সেই এপাৰ্থেইড পলিচিটো থকাৰ কাৰণেহে আমি আচলতে এই মানুহখিনিক চিনি পাওঁ। অৰ্থাৎ এপাৰ্থেইডটোৱে এওঁলোকক সৃষ্টি কৰিছে, অপাৰেশ্যনটোৱে এওঁলোকক সৃষ্টি কৰিছে। অপাৰেশ্যনটো নথকা হ'লে এওঁলোকে অপাৰেশ্যনটোৰ এগেইনষ্টত কোনো কাৰণত ফাইট কৰিব নগ'লহেঁতেন। হয়তো বেলেগ ধৰণে আমি সেই মানুহসকলক চিনি পালোঁহেঁতেন। আজি কনকলতা বৰুৱাই যদি স্বাধীনতা আন্দোলনত যোগদান কৰিবলগীয়া নহ'লহেঁতেন, ভাৰত যদি ব্ৰিটিছৰ শাসনত নাথাকিলেহেঁতেন, তেওঁ কনকলতা বৰুৱাক আমি হয়তো আজি চিনি পোৱাৰ দৰে চিনি নাপালোঁহেঁতেন, আমি নাজানিলোঁহেঁতেন। সেইটো কথা ক'ব খুজিছে। My country is rich in the minerals and gems that lie beneath its soil. আৰু কৈছে কি মোৰ দেশ, অৰ্থাৎ চাউথ আফ্ৰিকাৰ কথা কৈছে, যাতে ৰিচ ইন মিনাৰেলছ এণ্ড জেমছ ডেট লাই বেনিথ ইটছ চইলছ। মিনাৰেলছ এণ্ড জেমছ মানে সেইবিলাক খাৰুৱা খনিজ দ্ৰব্য, আৰু জেমছ মানে হীৰা বা তেনেকুৱা ধাতু, সেইবিলাক চাউথ আফ্ৰিকান চইলত আছে, চাউথ আফ্ৰিকাৰ মাটিৰ তলত। তো সেইবিলাকৰ কাৰণে ধনী বুলি কৈছে। বাট আই হেভ অলৱেজ ন'ন ডেট ইটছ গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপুল। আৰু নেলছন মেণ্ডেলাই এইটো কথা কৈছে যে কি হয়, মোৰ দেশ মিনাৰেলছ বা জেমছত চহকী, যিখিনি মোৰ দেশৰ ভূমিত আছে, কিন্তু আচলতে দেশ এখনৰ আচল সম্পত্তিটো হৈছে, আটাইতকৈ মহান সম্পত্তিটো হৈছে ইয়াৰ পিপুলখিনি, ইয়াৰ জনগণ। ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন পিয়ৰেষ্ট ডায়মণ্ডছ, যে ইয়াৰ মানুহখিনি হৈছে, দেশ এখনৰ মানুহখিনি হৈছে কি ফাইন এণ্ড ট্ৰুৱাৰ, সঁচা আৰু আটাইতকৈ ভাল, দেন দ্য পিয়ৰেষ্ট ডায়মণ্ডছ, যে আটাইতকৈ পিয়'ৰ ডায়মণ্ডতকৈ, পিয়'ৰ হীৰাতকৈও ইয়াৰ মানুহবিলাকহে ফাইনাৰ আৰু ট্ৰুৱাৰ হয়। ইট ইজ ফ্ৰম দিজ কমৰেডছ ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণ দ্য মিনিং অফ কাৰেজ, যে সেই মানুহসকল যিসকলে ইট ইজ ফ্ৰম দিজ কমৰেডছ ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণ দ্য মিনিং অফ কাৰেজ। সেই মানুহখিনি যিখিনিয়ে হোৱাইট চুপ্ৰিমেচি এগেইনষ্টত ফাইট কৰি আহিছিলে, বা যিসকলৰ অলৰেডি মৃত্যু হৈ গৈছে, কিছুমানৰ হয়তো মৃত্যু নাই হোৱা, তো সেই মানুহখিনিৰ কথা কৈছে কি সেই মানুহখিনিয়ে যিটো ষ্ট্ৰাগল কৰিছিলে, কষ্ট কৰিবলগীয়া হৈছিলে, যিটো যুঁজ কৰিবলগীয়া হৈছিলে তেওঁলোকৰ ফ্ৰীডম আনিবৰ বাবে, সেইটোৰ পৰা নেলছন মেণ্ডেলাই সাহস কি বস্তু চিনি পাইছিলে। টাইম এণ্ড এগেইন আই হেভ চিন মেন এণ্ড উইমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লাইভছ ফৰ এন আইডিয়া। আৰু নেলছন মেণ্ডেলাই এনেকুৱাও দেখিছিলে যে কি মানুহে তেওঁলোকৰ জীৱনটোক ৰিস্ক ল'বলৈ তেওঁলোকে ভয় কৰা নাছিলে সেই এপাৰ্থেইডৰ এগেইনষ্টত ফাইট কৰিবৰ কাৰণে। আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটেক্স এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং, শ্বয়িং এ ষ্ট্ৰেংথ এণ্ড ৰেজিলিয়েঞ্চ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন। ৰেজিলিয়েঞ্চ মানে কি হয়? দ্য এবিলিটি টু ডিল উইথ এনি কাইণ্ড অফ হাৰ্ডশ্বিপ এণ্ড ৰিকভাৰ ফ্ৰম ইটছ এফেক্টছ। যে ৰেজিলিয়েঞ্চ মানে কি হয়? যে যিকোনো কষ্ট কামত ডিল কৰিবৰ কাৰণে, সোমাই পৰিবৰ কাৰণে এবিলিটি থকা মানুহখিনিৰ কথা কৈছে। তো ইয়াতে কি ক'লে? I have seen men stand up to attack and torture without breaking, showing strength and resilience. যে মানুহে সেই টৰ্চাৰ বা তেওঁলোকক যি এটেক কৰে সেইবিলাকৰ কাৰণে কোনো ভূক্ষেপ কৰা নাছিলে আচলতে। তেওঁলোকে যিখিনি মানুহে ছেক্ৰিফাইচ কৰি থৈ গ'ল সেইখিনি কথা কৈছে। তেওঁলোকে বিনা দ্বিধাই তেওঁলোকৰ জীৱনটোক ৰিস্ক লৈ তেওঁলোকে সেই ফাইট কৰিছিলে। আই লাৰ্ণড ডেট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়েৰ বাট দ্য ট্ৰাইম্ফ অভাৰ ইট। আৰু তেওঁ এইটো কথা শিকিছোঁ বুলি কৈছে যে কি যিটো সাহসটো এবচেঞ্চ অফ ফিয়েৰ, ভয় নোহোৱা মানে সাহস নহয় আচলতে, বাট দ্য ট্ৰাইম্ফ অভাৰ ইট, অৰ্থাৎ ভয়ক জিকিব লাগিব, তেতিয়াহে সেইটোক সাহস বুলি কোৱা হ'ব। দ্য ব্ৰেভ মেন ইজ নট হু ডজ নট ফিল এফ্ৰেইড বাট হু কনকুৱাৰ্ছ ডেট ফিয়েৰ। যে সাহসী মানুহ সেইজন নহয় যিজনে কোনো কাৰণতে ভয় নকৰে, কোনো কাৰণতে তেওঁলোকৰ যিটো ভয়াতুৰ অনুভৱ সেইটো নহয়, বাট হি হু কনকুৱাৰ্ছ ডেট ফিয়েৰ, সেইজনহে আচলতে সাহসী মানুহ যোনজনে ভয়ক জয় কৰিব পাৰে। নেক্সট কৈছে no one is born hating another person because of the color of his skin or his background or his religion. যে কোনো মানুহ জন্ম হোৱা নাই স্কিনৰ কালাৰ বা মানুহজনৰ বেকগ্ৰাউণ্ড আৰু ধৰ্মৰ ভিত্তিত ইজনে সিজনক ঘৃণা কৰিবলৈ কোনো মানুহ জন্ম হোৱা নাই, সেইটো কথা নেলছন মেণ্ডেলাই কৈছে। পিপুল মাষ্ট লাৰ্ণ টু হেট, মানুহে ঘৃণা কৰিবলৈ শিকিব লাগে। এণ্ড ইফ দে কেন লাৰ্ণ টু হেট, আৰু যদিহে মানুহে ঘৃণা কৰিব শিকে, দে কেন বি টট টু লাভ, যে যদিহে
তেওঁলোকে ঘৃণা কৰিব শিকে, তেওঁলোকে ভাল পাবলৈও শিকিব। সেই ঘৃণা কৰিবলৈ লোৱাটোৱেই ভাল পাবলৈ শিকাব। ফৰ লাভ কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট দেন ইটছ অপ'জিট। আৰু কৈছে কি ভাল পোৱাটো ইয়াৰ অপ'জিট, অৰ্থাৎ ঘৃণাতকৈ বেছি প্ৰাকৃতিকভাৱে মানুহৰ হৃদয়ত আহে। ইভেন ইন গ্ৰিমেষ্ট টাইমছ ইন প্ৰিজন ৱেন মাই কমৰেডছ এণ্ড আই ৱেৰ pushed to our limits, I would see a glimmer of humanity in one of my guards. আৰু কৈছে যে কি যেতিয়া তেওঁ জেলত আছিলে, জেলত তেওঁলোকক যেতিয়া লিমিটৰ বাহিৰত যেতিয়া টৰ্চাৰ কৰিছিলে নেলছন মেণ্ডেলাক আৰু তেওঁৰ লগৰবিলাকক, I would see a glimmer humanity in one of the guards. এজন সুৰক্ষাকৰ্মীৰ ক্ষেত্ৰত তেওঁ হিউমেনিটি দেখা পাইছিলে, মানৱীয়তা দেখা পাইছিলে। আৰু কৈছে কি পাৰহেপছ জাষ্ট ফৰ এ ছেকেণ্ড, অন্ততঃ এক ছেকেণ্ডৰ কাৰণে হ'লেও তেওঁ দেখিছিলে হিউমেনিটি, মানৱীয়তা দেখিছিলে। বাট ইট ৱাজ এনাফ টু ৰিএজিয়ৰ মি এণ্ড কিপ মি গ'য়িং। আৰু সেই এক ছেকেণ্ডৰ কাৰণে যিটো মানৱীয়তা দেখিছিলে সেই মানুহজনৰ গাত বা মানুহজনৰ হৃদয়ত যিটো মানৱীয়তা দেখিছিলে, সেইটোৱে তেওঁক আগবাঢ়ি যাবলৈ বহুত উৎসাহ দিছিলে। আগবাঢ়ি যাবলৈ যে সকলো মানুহৰ মানৱীয়তা থাকে অন্ততঃ, সেইটো কথা বুজাইছিলে। মেনছ গুডনেছ ইজ এ ফ্লেম ডেট কেন বি হিডেন বাট নেভাৰ এক্সটিংগুইছড। যে মানুহৰ যিটো ভাল গুডনেছ সেইটোক এটা শিখাৰ লগত তুলনা কৰিছে, জুইৰ শিখাৰ লগত তুলনা কৰিছে। ডেট কেন বি হিডেন, সেইটো লুকুৱাই ৰাখিব পৰা হয়, বাট নেভাৰ এক্সটিংগুইছড, কিন্তু সেইটো একেবাৰে শেষ কৰি দিব পৰা নাযায়। যে মানুহৰ যিটো ভাল ভাৱ থাকে, মানুহৰ যিটো ভাল ভাৱৰ কথা কৈছে, সেইটোক এটা শিখাৰ লগত তুলনা কৰি নেলছন মেণ্ডেলাই কৈছে কি ডেট কেন বি হিডেন, যে সেই মানুহৰ যিটো ভাল গুণ থাকে সেইটো হয়তো লুকাই থাকিব পাৰে, বাট নেভাৰ এক্সটিংগুইছড, কিন্তু সেইটো শেষ হৈ নাযায়। তো সেইটো আছিল ছেকেণ্ড পাৰ্টটো। তো ইয়াৰ পাছৰ পাৰ্টটো যদি মই এতিয়াই কৰিবলৈ লওঁ যথেষ্ট দীঘল হৈ যাব। তো আই থিংক ইয়াতে মই যদি ভিডিঅ'টো শেষ কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে চাবৰ বাবে সুবিধা হ'ব। ইয়াৰ পাছৰ ভিডিঅ'টোত মই নেক্সট কেইটা পাৰ্ট পাৰোঁ, আৰু যদি পাৰোঁ এটা পাৰ্টতে শেষ কৰিব ট্ৰাই কৰিম। আৰু অৱশেষত মই কুৱেশ্যন আনচাৰবিলাক তোমালোকৰ কাৰণে ডিছকাছ কৰি দিম। তোমালোকৰ হয়তো কিবা দুই এক ডাউট থাকি যাব পাৰে, আৰু ঠিক সেইদৰে মোৰো হয়তো ক'ৰবাত খুঁটিনাটি থাকি যাব পাৰে। গতিকে যদিহে কোনো ব্যক্তিয়ে তেনেধৰণৰ ভুল লক্ষ্য কৰে, ধনাত্মক সমালোচনাৰে তেওঁলোকৰ মন্তব্য আগবঢ়াব বুলি মই আশা ৰাখিলোঁ। আৰু আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে হেল্পফুল হ'ব। চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।